ছাত্ৰৰ চমৎকাৰী উদ্ভাৱন ঘৰতে নিৰ্মাণ জেট প্লেন এবছৰজোৰা অক্লান্ত চেষ্টাৰ অন্তত আজি এই জেট প্লেনখন আকাশত উৰিছে এই জেট প্লেনখন সাজি উলিয়াইছে সোণাৰীৰ ছিগনৰ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ একাদশ শ্ৰেণীৰ বিজ্ঞান শাখাৰ ছাত্ৰ আদিত্য প্ৰজাই ঘৰতে নিজ চিন্তা আৰু ইণ্টাৰনেটৰ সহায়েৰে সাজি উলিয়াইছে এই জেট প্লেনখন চাওক কিদৰে নিজৰ গাঁৱৰ ৰাইজক পৰীক্ষণমূলকভাৱে আকাশত জেট প্লেনখন কেইবাবাৰো উৰুৱাই দেখুৱাইছে আদিত্য প্ৰজাই গুগলত চাইছিলোঁ মানে এনেকৈ প্লেনখন ৰিয়েলখন তো সেনেকৈয়ে কামবোৰ কৰিছিলে তাত দেখিছে ইণ্টাৰনেটৰ সৎ ব্যৱহাৰ গুগল ইউটিউবৰ সৎ ব্যৱহাৰ কৰিছে এই যুৱকজনে কেনেকৈ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ বিজ্ঞান শাখাৰ ছাত্ৰ আৰু জানিব বিচাৰিম যে ইয়াত এইটো তুমি এটা দেখিছোঁ এই বস্তুটো দি তুমি উৰুৱা এইটো কণ্ট্ৰল কৰা এইটো কি বুলি কয় এইটো ট্ৰান্সমিটাৰ বুলি কয় ফ্লাই স্কাই ট্ৰান্সমিটাৰ সৰুৰে পৰা নিজৰ চিন্তাৰে বিভিন্ন যন্ত্ৰপাতি সাজি উলিয়াইছিল আদিত্য প্ৰজাই বিদ্যালয়ৰ পাঠ্যপুথি অধ্যয়নৰ লগতে বহুদিনৰ পৰা মনতে পুহি ৰখা সপোনটো আজি পূৰণ কৰিলে আদিত্য প্ৰজাই মনত প্ৰবল ইচ্ছা শক্তি আৰু একাগ্ৰতা থাকিলে মানুহে যে যিকোনো কাম সহজতে কৰিব পাৰে তাৰ উদাহৰণ দাঙি ধৰিলে আদিত্য প্ৰজাই ভৱিষ্যতে অভিযন্তা হোৱাৰ সপোন দেখা আদিত্য প্ৰজাৰ এই চমৎকাৰী উদ্ভাৱনে সম্প্ৰতি সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে প্লেনখনৰ কভাৰখন যিটো বনাইছোঁ যে সেইখন হৈছে ডেপ্ৰন ছিট তাৰপিছত আছে এটা মটৰ ব্ৰুচলেছ মটৰ তাৰপিছত লগাইছোঁ প্ৰপেলাৰ আকৌ ৰিম'ট কণ্ট্ৰল কৰিবৰ কাৰণে ৰিচিভাৰ আছে তাৰপিছত লেফ্ট ৰাইটৰ কাৰণে ছাৰ্ভো মটৰ তাৰপিছত আকৌ মটৰটো কণ্ট্ৰল কৰিবৰ কাৰণে আছে ই এছ চি ইয়াক মটৰ কণ্ট্ৰলাৰ বুলিও কোৱা হয় এবছৰমান লাগি গ'ল আগৰ পৰাই ট্ৰাই কৰি আছিলোঁ বৰ্তমান সময়ত ইণ্টাৰনেটৰ সদব্যৱহাৰৰ পৰিৱৰ্তে একাংশ ছাত্ৰ ছাত্ৰী বিপথে পৰিচালিত হৈছে কিন্তু তাৰ মাজতো আদিত্য প্ৰজাৰ দৰে ছাত্ৰই এইদৰে ইণ্টাৰনেটৰ সদব্যৱহাৰ কৰা কাৰ্যই সকলোৰে প্ৰশংসা লাভ কৰিছে সোণাৰীৰ পৰা হানচেং কোঁৱৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট